গাজাত থকা হামাসৰ যিবোৰ সুৰংগ, যি সুৰংগত আশ্ৰয় লৈ হামাসে ইজৰাইলৰ বিৰুদ্ধে আক্ৰমণ কৰিছে, সেই সুৰংগত, সেই টানেলসমূহত এতিয়া ইজৰাইলে সাগৰৰ পানী পাম্প কৰিবলৈ আৰম্ভ কৰিছে। ইজৰাইল হামাসৰ যুদ্ধখনে তৃতীয়টো মাহত ভৰি দিছে আৰু ইজৰাইলে হামাসক শেষ কৰিবৰ বাবে যি উঠি পৰি লাগিছে, চাৰিওফালে হেঁচা মাৰি ধৰিছে হামাসক। তাৰ মাজতে হামাসেও সম্পূৰ্ণৰূপে এৰি দিয়া নাই, যুদ্ধখন কৰি গৈছে। কিন্তু এই সংঘৰ্ষৰ মাজতে ইজৰাইলে ভূমধ্য সাগৰৰ পানীহে হামাসৰ সুৰংগত ভৰাই দিছে। এই গোটেই প্ৰক্ৰিয়াটো ইজৰাইলে চিন্তা চৰ্চা কৰি আছিল। আজি কিছুদিন পূৰ্বে সেই খবৰ ওলাইছিলে আৰু চৰ্চাত থকা সেই বাতৰিটো এই মুহূৰ্তত আচলতে প্ৰকাশিত হৈছে কিছু কিছু সংবাদ পত্ৰত, যে হামাসক শেষ কৰিবলৈ যি গাজা মেট্ৰ' নামেৰে যি পৰিচিত হামাসৰ সেই সুৰংগবোৰ, যি আণ্ডাৰগ্ৰাউণ্ড মাটিৰ তলত থকা সেইবোৰ সুৰংগ, কেইবা কিলোমিটাৰ পৰ্যন্ত বিয়পি থকা সেই সুৰংগ, তাত এতিয়া সাগৰৰ পানী পাম্প কৰিছে ইজৰাইলে। উত্তৰ সীমান্তত সাগৰৰ পৰা পানী আনি পাঁচটামান বৃহৎ পাম্প ব্যৱহাৰ কৰিছে ইজৰাইলে আৰু ইতিমধ্যে সেই প্ৰক্ৰিয়া আৰম্ভ কৰি দিছে, যদিও বা ইজৰাইলে এইখিনি সময়লৈকে আনুষ্ঠানিকভাৱে এই বিষয়ে একো কথা কোৱা নাই। ইজৰাইলৰ মূল উদ্দেশ্যটোৱেই হৈছে যে যদি এই সুৰংগত পানী সুমুৱাই দিয়ে, তেনেহ'লে তাত সম্ভৱতঃ কোনো হামাসৰ ঘাটি আৰু থাকিব নোৱাৰিব। ইজৰাইলে বৰ্তমান দক্ষিণ গাজাত এয়াৰ ষ্ট্ৰাইকৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণেৰে আক্ৰমণ হামাসৰ বিৰুদ্ধে কৰি গৈছে, টাৰ্গেট কৰি আছে হামাসক। কিন্তু আনহাতে এই গাজা মেট্ৰ'ৰূপে যি পৰিচিত এইবোৰ সুৰংগ, যি সুৰংগ প্ৰায় দুফুটমান বহল, প্ৰায় আঢ়ৈ ফুটমান ওখ, তেনেকুৱা এই সুৰংগবোৰ পানীৰে ভৰাই দিবলৈ আৰম্ভ কৰিছে। আমেৰিকাই অৱশ্যে এই মুহূৰ্তলৈকে এই বিষয়টোত কোনো তেনেকুৱা বিশেষ মন্তব্য দিয়াৰ পৰা বিৰত আছে। জো বাইডেনক সোধা হৈছিল এই বিষয়টো আৰু জো বাইডেনে ক'লে যে এনেকুৱা এটা ধাৰণা কৰা হৈছে যে সেই হামাসৰ সুৰংগত তাত আৰু কোনো হামাসে পণবন্দী ইজৰাইলী নাগৰিকক কৰি ৰখা নাই, যিহেতু এতিয়াও হামাসৰ হাতত পণবন্দী হৈ আছে বহু কেইজন ইজৰাইলী নাগৰিক বা আন দেশৰো নাগৰিক হামাসৰ হাতত পণবন্দী হৈ থকাৰ সন্দেহ কৰা হৈছে। আৰু সেই তেনে এটা ছবিৰ মাজত এই তাত সুৰংগত কোনোবা পণবন্দী আছে নে নাই সেই বিষয়ে তেওঁ জো বাইডেনে কৈছে যে তেওঁ নিশ্চিতৰূপে ক'ব নোৱাৰে, কিন্তু এই ধৰণৰ ধাৰণা এটা কৰা হৈছে যে তাত আৰু কোনো পণবন্দী নাই। যি নহওক, কৌশলভাৱে জো বাইডেনে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী এটা মন্তব্য কৰিলে। কিন্তু লগতে এই যিটো গোটেই প্ৰক্ৰিয়া আৰম্ভ কৰিছে হামাসে, যে পানী ভৰাই দিব, সাগৰৰ পানী, লুণীয়া পানী এই গাজাৰ সুৰংগসমূহত ভৰাই দিব, হামাসে ব্যৱহাৰ কৰা সুৰংগত ভৰাই দিব, তেনে পৰিপ্ৰেক্ষিতত কেইবাটাও প্ৰশ্ন উত্থাপন কৰা হৈছে। প্ৰথম কথা হৈছে যে ইজৰাইলে এইখিনি কেনেকৈ কৰিব বা এই গোটেই প্ৰক্ৰিয়াটোক কিমান দিন প্ৰয়োজন হ'ব, লগতে কিমান পানী পাম্প কৰিব, সেই ধৰণৰ এটা প্ৰশ্নও আছে। আৰু ইয়াৰ উপৰিও আটাইতকৈ ডাঙৰ যি চিন্তা বা উদ্বিগ্নতাৰ কাৰণ, সেয়া হৈছে যে এফালে কংক্ৰিটৰ টুকুৰাৰে গোটেই গাজাখন তাত এক নৰসদৃশ পৰিৱেশ হৈছে, তাত থাকিব নোৱাৰা এটা অৱস্থা। তাৰ মাজত এই সাগৰৰ পানী আনি এই টানেলত সোমোৱাই দিলে ক'ৰবাত এই যি ভূজলত ইয়াৰ কেনেবাকৈ কিবা প্ৰভাৱ পৰিব নেকি, যিহেতু সাগৰৰ পানী লুণীয়া, পাৰিপাৰ্শ্বিকতাত স্বাভাৱিকতে ইয়াৰ এটা ডাঙৰ পৰিণতি হ'ব বা পৰিণাম এটা হ'ব বুলি বহুতে সন্দেহ কৰিছে। অৱশ্যে ইজৰাইলৰ নিৰাপত্তা বাহিনীৰ ফালৰ পৰা এতিয়ালৈকে সেই সন্দৰ্ভত কোনো মন্তব্য প্ৰকাশ কৰা হোৱা নাই, সেয়া লক্ষণীয় বিষয় এটা। ইজৰাইলে হামাসৰ বিৰুদ্ধে এই ষ্ট্ৰেটেজি কিয় লৈছে সেইবোৰো নিশ্চয়কৈ তাৰ বিষয়েও কিছু চৰ্চা হৈছে। কিন্তু যদিও বা হামাসক এই ধৰণে টাৰ্গেট কৰিবলৈ বিচাৰিছে ইজৰাইলে এই সুৰংগ পানী ভৰাই দি, যিহেতু এই সুৰংগ বিস্তৃত ৰূপত আছে আৰু কেইবা কিলোমিটাৰ বিয়পি আছে, হয়তো ইজৰাইলে এনেকুৱা কৰিলেও বহুখিনি সময় ইজৰাইলক প্ৰয়োজন হ'ব। পাম্প কিমান সাগৰৰ পানী কৰিব সেই বিষয় এটাক লৈও আচলতে চৰ্চা হৈছে। কিন্তু আটাইতকৈ ডাঙৰ যি চিন্তা উদ্বিগ্নতা, যে এই গোটেই ব্যৱস্থাটোৱে লুণীয়া সাগৰৰ পানীয়ে আহি ক্ষতি কৰিব গাজাৰ বাসিন্দাক, ভৱিষ্যতে ইয়াৰ গোটেই পথ পৰিৱৰ্তন ঘটাই দিব গাজাৰ, তাত মানুহে থাকিব নোৱাৰা এটা অৱস্থা হ'ব বা খোৱা পানী, এনেই তাত খোৱা পানীৰ নাটনি হৈ আছে, এই সমস্যাটো আৰু অধিক জটিল কৰি তুলিব ইজৰাইলৰ এই পদক্ষেপে। ইজৰাইলে হয়তো ইয়াৰ জৰিয়তে নিশ্চিত কৰিব বিচাৰিছে যে তাত যাতে আৰু কোনো সুৰংগৰ ভিতৰত হামাসৰ লোক তাত
সোমাই নাথাকে বা সোমাই থকা নাই বা হামাস তাৰ পৰা সম্পূৰ্ণৰূপে শেষ হৈছে, সেই সুৰংগৰ পৰা আঁতৰি গৈছে, সেইখিনি কথা ইজৰাইলে নিশ্চিত কৰিবলৈ বিচাৰিছে। কিন্তু এই বিষয়টোক লৈ এতিয়াও বিতৰ্ক এফালে যদি হৈছে, আনফালে ইজৰাইলে ইয়াৰ জৰিয়তে কিমান দূৰ হামাছৰ বিৰুদ্ধে সফলতা লাভ কৰিবলৈ সক্ষম হ'ব, সেয়াও এটা প্ৰশ্ন হৈ ৰৈছে।